আমি পরবর্তী সময়ত এই সন্দৰ্ভত অধিক খবৰ আপোনালোকৰ বাবে আগবঢ়াম। পরবর্তী খবৰ, ৰাজ্যত পুনৰ দেৱালয় চুৰিকাণ্ডৰ ঘটনা। কামৰূপ জিলাৰ বংশৰৰ ভঙৰা পাহাৰৰ দাঁতিত অৱস্থিত ঐতিহাসিক শ্ৰী শ্ৰী ভৃংগেশ্বৰ দেৱালয়ত সংঘটিত হৈছে এই চুৰিকাণ্ড। নিশা চোৰে দেৱালয়খনৰ পৰা চুৰি কৰি নিলে প্ৰায় 500 বছৰীয়া পুৰণি দুটাকৈ বিগ্ৰহ। আহোম ৰজা শিৱসিংহই প্ৰতিষ্ঠা কৰা দেৱালয়খনৰ চুৰি হোৱা বিগ্ৰহ দুটা আছিল অতি মূল্যৱান ধাতুৰে নিৰ্মিত। নিশা চোৰে দেৱালয়খনৰ মূল দৰ্জাৰ তলা ভাঙি বিগ্ৰহ দুটাৰ লগতে দেৱালয়ৰ কাৰ্যালয়ৰ গডৰেজৰ তলা ভাঙি লৈ গ'ল দেৱালয়খনৰ বহু মূল্যৱান সামগ্ৰী। ধাৰাবাহিকভাৱে ৰাজ্যৰ সত্ৰ নামঘৰ দেৱালয়সমূহত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈ আহিছে। এইবাৰ কামৰূপ জিলাৰ বংশৰৰ ভাঙাৰা পাহাৰৰ দাঁতিত অৱস্থিত ঐতিহাসিক শ্ৰী শ্ৰী ভৃংগেশ্বৰ দেৱালয়ত সংঘটিত হৈছে এই চুৰিকাণ্ড। নিশা চোৰে দেৱালয়খনৰ পৰা চুৰি কৰি নিলে প্ৰায় 500 বছৰীয়া পুৰণি দুটাকৈ বিগ্ৰহ। আহোম ৰজা শিৱসিংহই প্ৰতিষ্ঠা কৰা দেৱালয়খনৰ চুৰি হোৱা বিগ্ৰহ দুটা আছিল অতি মূল্যৱান ধাতুৰে নিৰ্মিত। নিশা চোৰে দেৱালয়খনৰ মূল দৰ্জাৰ তলা ভাঙি বিগ্ৰহ দুটাৰ লগতে দেৱালয়ৰ কাৰ্যালয়ৰ গডৰেজৰ তলা ভাঙি লৈ গ'ল দেৱালয়খনৰ বহু মূল্যৱান সামগ্ৰী। আমাৰ ঐতিহাসিক শ্ৰী শ্ৰী ভৃংগেশ্বৰ দেৱালয়ৰ চুৰিকাৰ্য সংঘটিত হয়। চোৰে আমাৰ মূল দুৱাৰৰ দৰ্জা ভাঙি ভিতৰত প্ৰৱেশ কৰি আমাৰ গডৰেজৰ পৰা দুই এপদ বস্তু, কাগজ পাতি আৰু লগতে আমাৰ মূল বিগ্ৰহত থকা ঐতিহাসিক শিৱসিংহৰ দিনৰে প্ৰতিষ্ঠা কৰা দুটি মূল্যৱান বিগ্ৰহ চুৰ কৰি নিয়ে। ইয়াৰ পিছত আমি শুৱালকুছি আৰক্ষী থানাত জনোৱা হয় আৰু তেখেতসকলে আহি আমাৰ ইয়াত অনুসন্ধান কৰি যায় আৰু তেখেতসকলক আমি এতে অনুৰোধ কৰিছোঁ যাতে এই চুৰিকাৰ্যত সংঘটিত ব্যক্তিক সোনকালে কৰায়ত্ত কৰি উচিত শাস্তি প্ৰদান কৰে। কামপুৰৰ কচুৱাৰ এক নম্বৰ জুকুটাত নৃশংস ঘটনা। পাষাণ পিতৃৰ হাতত প্ৰাণ গ'ল পুত্ৰৰ। অতুল বিশ্বাস নামৰ পাষণ্ড পিতৃয়ে মৰিয়াই মৰিয়াই হত্যা কৰিলে 7 বছৰীয়া পুত্ৰ সমীৰ বৰ্মনক। অতুল বিশ্বাসৰ পত্নী সুকুলা বিশ্বাসৰ পূৰ্বৰ স্বামীৰ সন্তান আছিল সমীৰ। জানিব পৰা মতে পত্নীৰ পূৰ্বৰ স্বামীৰ সন্তানটোক গ্ৰহণ কৰি ল'ব পৰা নাছিল হত্যাকাৰী অতুল বিশ্বাসে। প্ৰায়ে পত্নীৰ পূৰ্বৰ সন্তানক লৈ সংঘাতৰ সৃষ্টি হৈ আহিছিল দুয়োৰে মাজত। দেওবাৰে এনে সংঘাতৰ চৰম পৰিণতিৰ ফলতেই এই ঘটনা সংঘটিত হয়। ঘটনাস্থলীত ইতিমধ্যে কচুৱা আৰক্ষী উপস্থিত হৈ হত্যাকাৰী অতুল বিশ্বাসক গ্ৰেপ্তাৰ কৰে। নিবাৰণক মই ধৰিছোঁ সিহঁতে কৈছে এনেকুৱা এনেকুৱা বোলে ল'ৰা মই চাইছোঁ মোৰ দুখীয়া ল'ৰা গোটেই দিন আহি পেলাই পৰিশ্ৰম কৰি আহি ৰান্ধি খাব লাগে। মই ঘৰত আনিছোঁ বোলে যা ল'ৰা এটা আছে। তোৰ নাম কি? মোৰ নাম শ্ৰী অতুল বিশ্বাস। অতুল বিশ্বাস, ল'ৰাটোক তোৰ তই মাৰিছ? মই মানে অলপ মাৰিছিলোঁ। কোনে কোনে বিয়া কৰাই দিছে? 3-4 জন মানুহ। কোনে কোনে বিয়া কৰাই দিছে? নিবাৰণ আছিলে আৰু জ্যোতি আছিলে। জ্যোতি দাস?